কবিতা সীমা, কবি হরেকৃষ্ণ ডেকা। কেতিয়াবা একেখন নাঙলেৰে সিহঁতে চহাইছিল মাটি, একেজোপা হাতৰ তলত জিৰাওঁতে জলপানো ভগাইছিল মাজে মাজে। এজনে সিজনক ভাই বুলি মাতোঁতে সুধিছিল, তোৰ ছোৱালীজনীৰ জ্বৰ কমিল নে ভাই? আল্লাক দোৱা কৰিছোঁ সোনকালে ভাল হ'ব তাই। সিজনে কৈছিল, ঈশ্বৰে ৰাখিলেহে ৰক্ষা, তোৰ নতুনটো থৰক বৰক খোজকাঢ়িব পৰা হ'লেই। হাঁহি থকা ধানৰ ঠকে হাত পাউলি দিছিল, আকাশ আছিল মূৰৰ ওপৰৰ এখন ছাল। বেলি আৰু যোন বেলেগ যেন লগা নাছিল, বানপানী হ'লে উঠিছিল দুয়োখন ঘৰ। জোখ মাৰি লৈ সীমা জোখাসকল আহিছিল লৰালৰিকৈ, মানচিত্ৰত এডাল দীঘল ৰেখা টানি দিছিল, খুঁটাবোৰ পোতা হৈছিল বহুত পাছত। সৈন্যৰ দলটো আহোঁতে পলম হৈছিল, সিহঁতে দেখিছিল দুটা উফন্দি উঠা দেহ খুঁটাটোৰ দুয়োফালে পৰি আছিল, এজনৰ হাতত কাঁচিখন, আনজনৰ হাতত দা। কণা খুঁটাটোৰ ওপৰত ডোঙা বান্ধি আছিল তেজ। কাহিনীটোৰ বাকীখিনি জনা নাযায়। নিলিখা বুৰঞ্জীত ধূলিৰ আৱৰণে থকা হালধীয়া হোৱা মানচিত্ৰখনৰ তলত পৰি আছে। সাক্ষী দিবলৈ তেতিয়া কোনো নাছিল, কেৱল তীক্ষ্ণ চকুৰে চাই থকা শগুনকেইটাৰ বাদে।